নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ টেনৰ হাফ ইয়েৰলি এক্সামিনেশ্যন 2023 ইয়েৰৰ ছ'চিয়েল ছায়েন্সৰ এখনি কুৱেশ্যন পেপাৰ। এই পেপাৰখন হৈছে যোৰহাট ডিষ্ট্ৰিক্টৰ। ইয়াতে যিখিনি এম চি কিউজ আছে সেই উত্তৰবোৰ আমি আলোচনা কৰিম, গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। ইয়াতে প্ৰথমে এট আছে, ওৱান এট, বংগদেশৰ পুনৰ একত্ৰীকৰণ হৈছিল। ইয়াতে অপশ্যন চাৰিটা আছে আৰু চাৰিটাৰ ভিতৰত অপশ্যন হ'ব ফ'ৰটো শুদ্ধ, অন 12 ডিচেম্বৰ 1911, 1911 চনৰ 12 ডিচেম্বৰত। নেক্সট কুৱেশ্যন আছে, বংগলক্ষীৰ ব্ৰত কথা লিখিছিল। ইয়াতে অপশ্যন যি আছে তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 2, কাৰ্তিক চন্দ্ৰ দাসগুপ্তা। ঠিক আছে, নেক্সট কুৱেশ্যন, জাতীয় শিক্ষা পৰিষদ গঠন হয়। ইয়াতে অপশ্যন যি আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, 1906 চনত। নেক্সট কুৱেশ্যন নম্বৰ ডি, 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন আছিল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 3, ৰামছে মেকডনাল্ড। নেক্সট কুৱেশ্যন আছে, তেওঁলোক আছিল এটা দেউলীয়া বেংকৰ এখন দিন উকলা চেক বুলি ইয়াত কাৰ কথা কোৱা হৈছে, আৰু ইয়াতে অপশ্যন যি চাৰিটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 2, ক্ৰিপছ মিছন। নেক্সট কুৱেশ্যন নম্বৰ এফ, ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিল, আৰু ইয়াৰে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 1, 1946 চনৰ 1 মাৰ্চ মাহত। নেক্সট কুৱেশ্যন, জি অৰ্থনৈতিক ভূগোলৰ পিতৃ বুলি কাক কোৱা হয়। ইয়াতে অপশ্যন আছে যিকেইটা তাৰে ভিতৰত তোমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 4, জৰ্জ চিজহম। নেক্সট আছে, তলৰ কোনটো মানৱ সৃষ্ট সম্পদ নহয়। ইয়াতে এইটো তোমালোকে নিজেই জানিবা, সৌৰশক্তি। সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংকটোৰ নাম হৈছে, ইয়াতে অপশ্যন যি আছে তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 2, ৰিক্স বেংক। ঠিক আছে, সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংকটোৱে হৈছে ৰিক্স বেংক। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ, যে চৰকাৰীয়া আয়োগ গঠন কৰা হৈছিল। ইয়াতে অপশ্যন প্ৰথমটোৱে শুদ্ধ, 1983, 1983 চনত। নেক্সট কুৱেশ্যন নম্বৰ 2, শুদ্ধ উত্তৰটো বাছি উলিওৱা, ইংলেণ্ড চৰকাৰে নিয়ন্ত্ৰণকাৰী আইন প্ৰৱৰ্তন কৰিছিল। ইয়াতে অপশ্যন 1টোৱে শুদ্ধ, 1773, 1773 চনত। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 2, ব্ৰিটিছ চৰকাৰৰ বিপক্ষে কৰা কৃষকসকলৰ প্ৰথম বিদ্ৰোহ আছিল, এইটো অপশ্যন 1টোৱে হয়, ফুলগুৰি ৰিভল্ট। ঠিক আছে, ফুলগুৰি বিদ্ৰোহ। নেক্সট কুৱেশ্যন চি, পোনপ্ৰথমবাৰৰ বাবে স্বৰাজ শব্দটোৰ প্ৰস্তাৱ কোনে কৰিছিল, এইটো হৈছে অপশ্যন 2, দাদাভাই নৌৰজী। নেক্সট কুৱেশ্যন ডি, মণিৰাম দেৱানৰ লগত কাক ফাঁচী কাঠত ওলমোৱা হৈছিল, ইয়াতে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 3, টুপিয়লি বৰুৱা। 1861 চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল, ইয়াতে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 1, উকিয়াং নংবাহে। নেক্সট কুৱেশ্যন, পৃথিৱীৰ গভীৰতম মেৰিয়ানা খাত ক'ত আছে, ইয়াতো প্ৰথমটোৱে হৈছে প্ৰশান্ত মহাসাগৰ। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ জি, তলৰ কোনটো সম্পদৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়, ইয়াতে অপশ্যন যি আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন 1 হ'ব, হস্তান্তৰ কৰিব নোৱাৰি। নেক্সট এইচ, ভাৰতীয় সংবিধানৰ কিমান নং অনুচ্ছেদত ভাৰতক এখন ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ অপশ্যন 3, আৰ্টিকল নম্বৰ 1, 1 নং অনুচ্ছেদত। তলৰ কোনটো অবিহিত মুদ্ৰা, ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন 2, চেক বা ধনাদেশ। নেক্সট কুৱেশ্যন, নাবাৰ্ড স্থাপন কৰা হৈছিল, ইয়াৰে অপশ্যন এটোৱে শুদ্ধ, ইন 1982, 1982 চনত নাবাৰ্ডৰ স্থাপন হৈছিলে। নেক্সট কুৱেশ্যন নম্বৰ 3 আছে, বান্ধনীৰ ভিতৰত দিয়া বিকল্পবোৰৰ পৰা শুদ্ধ উত্তৰটো বাছি খালী ঠাই পূৰ কৰা, খালী ঠাই পূৰ কৰিব লাগে বাছি উলিয়াই, ইয়াত কি আছে আমি চাম। পূৰ্ণ স্বৰাজ দাবী উত্থাপন হৈছিল কংগ্ৰেছৰ দেশ অধিৱেশনত,
এটা অপশন জি আছে তারে শুদ্ধ উত্তরটো হবো লাহোর ঠিক আছে লাহোর অধিবেশন নেক্সট কুয়েশন নম্বর টু টুত আছে চৌরি চৌরার সংঘর্ষ দেশ চনত সংঘটিত হয়েছিল ইয়াতে অপশন প্রথমটোই হবো ১৯২২ চনের ৫ ফেব্রুয়ারি তারিখে নেক্সট কুয়েশন নম্বর থ্রি আছে ফুলগুড়ি ধাবার বিদ্রোহত রাইজর হাতত নিহত হওয়া ইংরাজ বিষয়াজন আছিল এই প্রথম অপশনটোয় সিঙ্গার নেক্সট কুয়েশন নম্বর ফোরত আছে দেশত ক্রিপস মিশন ভারতলৈ আহিছিল এটো ১৯৪২ ১৯৪২ চনত তাৰপিছত পাঁচ নম্বৰটো যিবোৰ সামগ্ৰীয়ে মানুহৰ কোনো ধৰণে উপকাৰ বা অপকাৰ সাধন নকৰে সেই সামগ্ৰীক দেশ বোলা হয় এটো নিষ্ক্ৰিয় সামগ্ৰী হ'ব লাগে ঠিক আছে নেক্সট কুৱেশ্যন আছে দেশ বিলুপ্ত প্ৰায় প্ৰাণী এটো নলগাহৰি পৃথিৱীৰ বৃহত্তম নীল নদী দেশ মহাদেশত এইটো আফ্ৰিকা মহাদেশত পৃথিৱীত সৰ্বমুঠ দেশখন দেশ আছে ১৯৫খন আছে ১৯৫ দেশ মুদ্ৰাৰ এটা বৈশিষ্ট্য নহয় ইয়াতে হ'ব তোমাৰ সহজে নষ্ট হ'ব পৰা গুণ ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ টেনটোলৈ আগবাঢ়িছোঁ সংবিধান সভাৰ প্ৰথম বৈঠকত সভাপতিত্ব কৰিছিল ডক্টৰ সচিদানন্দ সিনহাই ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ ফোৰখিনি চোৱা এইখিনি তোমালোকে উত্তৰ নিজে কৰিবা আই ইউ চি এন কাৰ প্ৰচেষ্টাত প্ৰতিষ্ঠিত হৈছিল মুদ্ৰাৰ ক্ৰম বিকাশৰ প্ৰথম পৰ্যায়টো কি এণ্টি চাৰ্কুলাৰ ছ'চাইটি কি এছিয়া আৰু আফ্ৰিকা মহাদেশৰ সীমা কিহে নিৰ্ধাৰণ কৰিছে চেতকাইসকলৰ কমিছন বুলি কোনখন অভিহিত কৰা হৈছিল কোনখনক অভিহিত কৰা হৈছিল ভাৰতীয়সকলে চাইমন কমিছনক কিয় বৰ্জন কৰিছিল বায়ু প্ৰদূষণৰ এটা প্ৰাকৃতিক কাৰণ লিখা কাৰক লিখা সেউজগৃহ গেছ কি পৃথিৱীত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ প্ৰথম প্ৰৱৰ্তন ক'ত হৈছিল কলা মুদ্ৰা কি নেক্সট তোমাৰ তলত দিয়াবোৰ শুদ্ধনে অশুদ্ধ লিখিবলৈ কৈছে ইয়াতে প্ৰথম আছে খৰাং বতৰ মৰুকৰণৰ এটি মানৱসৃষ্ট কাৰক এইটো সঁচা হ'ব লাগে সম্পদ হ'বলৈ হ'লে বস্তুটোৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা দুয়োটা গুণেই থাকিব লাগিব এইটো সঁচা বাণিজ্যিক বেংকে কাগজী মুদ্ৰা ছপা কৰে এইটো মিছা কেন্দ্ৰীয় বেংকেহে কৰে প্ৰশান্ত মহাসাগৰ আকৃতি ইংৰাজী এছ আখৰৰ দৰে এইটো মিছা হয় কিয়নো আমি জানো আটলাণ্টিক মহাসাগৰহে এছ আখৰৰ দৰে প্ৰশান্ত মহাসাগৰ নহয় মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি নহয় এইটো মিছা কাৰণ মুদ্ৰা সা সামগ্ৰীৰ মূল্য উমৈহতীয়া মাপকাঠি হয় ইয়াত কিন্তু নহয় বুলি কৈছে গতিকে এইটো মিছা হ'ব নেক্সট কুৱেশ্যন নম্বৰ ছয় আছে স্বদেশী আন্দোলনৰ তিনিটা ফলাফল চমুকৈ লিখা অসমত ১৮৫৭ চনৰ বিদ্ৰোহৰ বিফলতাৰ তিনিটা কাৰণ লিখা সম্পদ সংৰক্ষণৰ যিকোনো তিনিটা পদ্ধতি চমুকৈ লিখা মৰুকৰণ কি মৰুকৰণ হোৱাত কেনেকৈ ৰোধ কৰিব পাৰি তোমাৰ দুটা পৰামৰ্শ আগবঢ়োৱা ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰ আৰু ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ মূল পাৰ্থক্য কেইটা লিখা অসহযোগ আন্দোলনৰ ইতিবাচক আৰু নেতিবাচক দিশবোৰ বিৱৰি লিখা গোলকীয় উত্তাপ বৃদ্ধি কি ইয়াৰ প্ৰধান কাৰকসমূহ ব্যাখ্যা কৰা নেক্সট যিকোনো দুটাৰ পাৰ্থক্য লিখিব দিছে সম্পদ আৰু সম্পত্তি নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদ তপত মুদ্ৰা আৰু সংকুচিত মুদ্ৰা ভাৰতবৰ্ষ এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক ৰাষ্ট্ৰ ব্যাখ্যা কৰা প্ৰশান্ত মহাসাগৰ নাইবা আটলাণ্টিক মহাসাগৰৰ বিস্তৃতি আৰু বৈশিষ্ট্য লিখা এছিয়া নাইবা ইউৰোপ মহাদেশৰ ভূপ্ৰাকৃতিক বৈশিষ্ট্যসমূহ আলোচনা কৰা আইন অমান্য আন্দোলন হোৱাৰ অন্যতম কাৰণ কি আছিল ভাৰতৰ স্বাধীনতা আন্দোলনত আইন অমান্য আন্দোলনৰ ভূমিকাৰ বিষয়ে আলোচনা কৰা গতিকে এইখনেই আছিলে যোৰহাট ডিষ্ট্ৰিক্টৰ হৈ যোৱা হাফ ইয়াৰলিৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ